হ্যাঁ দোস্ত, কি খবর? সাইজ দেখি লাগিছে যাতে কতবা ফুৰিব ওলাইছ। তো আজি মানে ওলাইছো দেৱানী মন্দিৰ, তো অলপ ফুৰি আহোঁ। তো হে দোস্ত, ৱেলকাম বেক টু মাই ইউটিউব চেনেল সঞ্জয় পানিকা। তো গাইজ, ফাইনেলি আহি পালোঁ আৰু এইটো হৈছে ৰাস্তা, আমি যোনটো ৰাস্তা দি আহিছোঁ। আৰু ইয়াত আছে সৰু মৰু পাৰ্কিং এটা, য'ত নেকি বাইক স্কুটি চাইকেল এইবোৰ পাৰ্ক কৰিব পাৰি। তো মই আহিছিলোঁ লগৰৰ মাকৰ লগত, আৰু লগৰ দুজন ফ্ৰেণ্ড, মই আৰু আণ্টি আহিছিলে। তো মিলাই মিলি প্ৰসাদটো লৈ লওঁ। তো গাইজ, মই একো লোৱা নাই, মই অকল এক্সপ্ল'ৰ কৰিব আহিছোঁ, মানে ফুৰিব আহিছিলোঁ। আৰু লৈ লৈছে লগৰে লৈছে, তাৰপাছত ডিবুৰে লৈছে। তো এইটো হৈছে গাইজ মেইন গেট, য'ৰ পৰা নেকি মন্দিৰৰ ভিতৰলৈ সোমাই যাব পাৰি। আৰু গাইজ, ইয়াৰ ভিতৰত আছে ধুনীয়াকৈ মন্দিৰটো। চাওক, ড্ৰোন থাকিলে ভাল আছিলে গাইজ, ড্ৰোন শ্বুট দেখালোঁ হয় যে ইমান ধুনীয়া আছে জেগাডোখৰ। আৰু নক'বা আৰু, মানে মই আহি কিনে এটা ইমান ভাল এটা মানে ভাল লাগিছে, সেইকাৰণে আৰু বহুতে ভাল। তো ফাইনেলি গাইজ, আমি মন্দিৰৰ ভিতৰত এণ্টাৰ হ'লোঁ। তো তাৰপিছত আমি যাওঁতে দেখিলোঁ যে ৰাস্তাত আছে দুটা গৰু আছে, এটা ছাগলী আছে। তো গাইজ কি হয়, গৰুটোতো এনেই আহি গৈছে বাৰু, তো ছাগলীটো কথা হয়, ছাগলীটো মানে মন্দিৰে আগবঢ়াব আহে মন্দিৰত, মানে তেতিয়া তেওঁ কিছুমানক বলি দিয়া নহয় আৰু সেইটো কাৰণে সিহঁতক এৰি দিয়া হয়। তো ভালে কথা, বলি নিদি যদি এনেকৈ এৰি দিয়ে আমাৰ বহুত বহুত ভাল কথা হয়, জীৱ জন্তু হত্যা কৰা মহাপাপ হয়, তো চবে জানে। তো গাইজ, সেইবোৰ কথা ইগনোৰ কৰি আমি যাওঁ এতিয়া আশ্ৰম ফালে। তো এইটো হৈছে আশ্ৰম, য'ত নেকি আমাৰ যোনে পূজা কৰে ইহঁতৰ কৰ্মচাৰীবোৰ, ইহঁতি ইয়াতে থাকে। চাই আছে দেই, আন্দাজতে কৈছোঁ যে পাৰফেক্ট যে ইয়াতে থাকে বুলি ক'ব নোৱাৰোঁ, কেলৈ কি মই ইয়াতে থকা মানুহ নহয়তো না। বছৰত তিনিবাৰ ইয়াত আহিছোঁ, 2007 আহিছিলোঁ একবাৰ, তাৰপিছত আহিছিলোঁ 2014 আহিছিলোঁ এবাৰ, আৰু 2021 আহিছোঁ এবাৰ। তো সেইটো কাৰণে গাইজ একদম পাৰফেক্টলিটো ক'ব নোৱাৰিম যে মোৰ এইটো কি হয়। তো যি কি নহওক, আৰু ইয়াতকৈ আগত আছে আমাৰ এইটো হৈছে চাংঘৰ। চবেই জানে চাংঘৰ হয়, তথাপি মই একবাৰ এক্সপ্ল'ৰ কৰি দিছোঁ যে চাংঘৰ হয়। চবেই জানাটো জানে, কিছুমানে কমেণ্ট কৰিব মই গৈ আহিছোঁ দেৱানী মন্দিৰ, মই ভিডিঅ' কৰা নাই, তথাপি আৰু মোক ভাল লাগিছে এটা, সেইটো কাৰণে মই কৰি দিছোঁ। তো গাইজ, ইয়াত আছে এটা পুখুৰী। তো চাংঘৰটো ভালেই আছে, তাৰপিছত আছে এটা পুখুৰী, যে নেকি 2007 পানী ইমান চফা আছিলে তাৰ নক'বা, মাছবোৰ ডাইৰেক্ট দেখি পায়, বাট এতিয়া ইমানে পানী বেয়া হৈছে যে মাছবোৰ কি বেলেগ বস্তু একো দেখি নাপায়। আগৰ নিচিনা গাইজ পানীটো থাকিলে ইমান ধুনীয়া লাগিলে, বৰ ডাঙৰ ডাঙৰ মাছ আছে দেখি পায়। মেইন কথা, কাৰণটো কি হৈছে, ইয়াৰ পানীবোৰ ক'তো ওলাই যাব নোৱাৰি, আৰু চাৰিওফালে ভেটি থোৱা আছে, মানে পকাৰ ৱাল উঠাই থৈছে, তো ইয়াৰ পানীটো ওলাব নোৱাৰে। তো সেইটো কাৰণে ইয়াত মানে পানীটো জমা হৈ গ'ল আৰু লেতেৰা হৈছে, আৰু মানুহবোৰে কিবা কিবি খাবলৈ দি থাকে, বিস্কিট হওক বা মানে যি পায় সেইটোৱে দি দিয়ে না। তো সেইটো কাৰণে পানীটো লেতেৰা থাকি গ'ল। তো গাইজ, এইবোৰ ইগনোৰ কৰি আমি বাঢ়োঁ আগবাঢ়োঁতে আমি ইয়াত আছে চাইছে, ইয়াত পূজা কৰে, কিবা এটা মন্দিৰ হয় বাৰু, বাট ইমানতে পাৰফেক্টকৈ ক'ব নোৱাৰিম যে এইটো মন্দিৰ হয়। আৰু মই এইটো মন্দিৰৰ মানে বাহিৰৰ পৰাই দেখাই আছোঁ, যে একদম মই ভিতৰত সোমাই যোৱা নাই। তো সোমাম বাৰু ভিতৰতো। তো এইটো মন্দিৰে হয় এটা, বাট চাইছে ইয়াত বলি চলি দিয়ে, এটা মন্দিৰ হয়। তাৰপিছত গাইজ আগবাঢ়োঁ আমি আগলৈ। গাইজ দেখিছা, হাতত পূৰা পানী পানী হৈ গৈছে, পাছত আৰু ফোনটো আৰু ধৰিব পৰা নাই, কি কৰিম এতিয়া, ভিডিঅ'টো বনাম বুলি ভাবিছোঁতো বনাই লওঁ এটা। তো গাইজ আগবাঢ়োঁতে আমি ইয়াত দেখিলোঁ এটা হল আছে, য'ত নেকি মানুহবোৰে চাকি জ্বলায়। আৰু এটা কথা, যে চব মানুহক ভিতৰত চাকি জ্বলাব দিব নোৱাৰিতো ন, কেলৈ কি ইমান মানে চবকে ভিতৰত চাকি জ্বলাব দিব নোৱাৰি, কেলৈ কি ইমান জেগা নাই ভিতৰত, মন্দিৰটো হৈছে সৰু, সেইবাবে জেগাডোখৰ ভালেই আছে, বাট মন্দিৰটো ভিতৰত চাকি জ্বলাব চবকে নোৱাৰি, সেইটো কাৰণে ইয়াত হল বনাই দিছে, ইয়াত জ্বলালে আৰু মন্দিৰত জ্বলোৱা কথাটো একে হৈ যায়। তাৰপিছত আছে আমাৰ আগবাঢ়োঁতে দেখি পালোঁ ফিতা বন্ধা। তো গাইজ,
মই হৈ গ'ল আজি 2014 মানত আহিছিলোঁ, সেই তেতিয়া মই ইয়াত ফিটা বান্ধি গৈছিলোঁ যে মই কিবা মনোকামনা মানে পূৰা হ'ব বুলি, লেকিন আজিলৈকে সেইটো মনোকামনা পূৰা হোৱা নাই। আজি 2014ৰ পৰা বান্ধিছিলোঁ, 2021 চন হ'ল, আজিলৈকে একো হোৱা নাই। সেইবাবে সেইটোৰ কথা ইগন'ৰ কৰি আগবাঢ়োঁ আমি আগত। গাইজ, তো ইয়াত কি কৰি আছে সিমানটোতো নাজানো, বাট কিবা কৰি আছে আৰু, মানুহবোৰ লাইনত আছে, কিবা কৰি আছে আৰু। এইবোৰ ইগন'ৰ কৰি আগবাঢ়োঁতে আমি দেখিলোঁ অথনিটো নিজে বনাই মেলি ফিটা বান্ধা বনাইছিলে, তো বাট এতিয়া হৈছে সিহঁতি মানে গছত প্ৰাকৃতিক পৰিৱেশ হিচাপে গছত মানে ফিটা বান্ধিছে। আৰু গাইজ, ইয়াৰ প্ৰকৃতিটো ইমানেই ধুনীয়া যে ক'ব নালাগে আৰু। তো এইটো হৈছে চাইড চাই বৰগছ হয় নবা পিপৰ গছ হয় কিবা গছ হয় আৰু। তো ইয়াতে মানুহবোৰে ফিটা চিটা বান্ধে, ঠিকে আছে, চবে বান্ধিব লাগে, বাট নিজৰ যেতিয়া মনোকামনা পূৰা নহয় তেতিয়া বান্ধিবলৈ মন নাযায় আৰু, বেয়াহে লাগে। সেইবাবে এইবোৰ কথা ইগন'ৰ কৰি আমি আগবাঢ়োঁ অলপ আগলৈ। তো গাইজ, আমি ভিডিঅ'টো বেছি দীঘল নকৰোঁ, ইয়াতে সমাপ্ত কৰিছোঁ। তো গাইজ, লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি থৈ যাব ভিডিঅ'টো, বেল আইকনটো প্ৰেছ কৰি দিব, অল ছাবস্ক্ৰাইবাৰ কৰি দিব, আৰু বাই গাইজ।